জম্মু কাশ্মীৰত হিংসনকাৰী দুৰ্ঘটনা পথৰ পৰা 200 মিটাৰ তলত খাৱৈত বাগৰি পৰিল এখন যাত্ৰীবাহী বাছ যত আছিল 55 গৰাকী যাত্ৰী আৰু ইয়াৰে 36 গৰাকীয়ে মুহূৰ্ততে হাবতিলে মৃত্যু ভয়ানক হিংসনকাৰী সেই দুৰ্ঘটনা সংঘটিত হৈছে জম্মু কাশ্মীৰৰ ডোডা পস্পন্ন গৰাকী যাত্ৰী কঢ়িয়াই নিয়া এই বাছখনে জম্মু কাশ্মীৰৰ ডোডাৰ বাটত কিষ্টৱাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ত্ৰুংগাল অঞ্চলৰ সমীপতে দুৰ্ঘটনা পতিত হয় পথৰ পৰা পিছলি গৈ কেইবা ফুট তলত বাগৰি পৰে সেই বাছখন অতি হিংসনকাৰী আৰু ভয়ানক এক দুৰ্ঘটনা দুৰ্ঘটনাটোত আহত হোৱা 6 গৰাকী যাত্ৰীৰ অৱস্থা অতি সংকটজনক গোটেই ঘটনাৰ বুজ লৈ কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিঙে জানিবলৈ দিয়ে যে যিসকল গুৰুতৰভাৱে আহত হৈছে আহতসকলক হেলিকপ্টাৰৰ যোগেদি চিকিৎসালয়লৈ স্থানান্তৰ কৰা হয় বৰ্তমান কিষ্টৱাৰত চিকিৎসাধীন হৈ আছে আহত বহুকেইগৰাকী উন্নত চিকিৎসাৰ যিসকলক প্ৰয়োজন হৈছে তেওঁলোকৰ বাবে সকলোখিনি যা যোগাৰ কৰাৰ বাবে আৰু সহায়ৰ আশ্বাস দিছে ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰে এই ঘটনাত নিহত 36 গৰাকী লোক আৰু থিতাতে নিহত হৈছিলে 36 গৰাকী লোক নিহতসকললৈ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে লগতে জনোৱা হৈছে যে নিহতসকলৰ পৰিয়াললৈ 2 লাখ টকাৰ একালীন সাহায্য আৰু আহতসকললৈ 50,000 টকাৰ এক সাহায্য ঘোষণা কৰা হৈছে জানিব পৰা মতে অত্যন্ত হিংসনকাৰী আছিল অত্যন্ত ভয়ানক আছিল সেই দুৰ্ঘটনা য'ত বাছখন সেই পাহাৰীয়া একাবেকা পথেৰে আগবাঢ়ি থকাৰ সময়তে পিছলি কেইবা ফুট তলত প্ৰায় 200 মিটাৰৰো অধিক তলত পৰি গৈছিল